Namaskar. মই ৰিনালজ্যোতি গোস্বামীয়ে আপোনালোকক এই অনুষ্ঠানলৈ স্বাগতম জনাইছো। আমি আমাৰ অসমীয়া বিষয়ৰ প্ৰথম পাঠ্য বিষয়ৰ প্ৰথম অধ্যায়ৰ বিষয়ে আলোচনা কৰি আছিলোঁ। অসমীয়া সাহিত্যৰ বুৰঞ্জী, লিপি আৰু শাসন অধ্যয়ন নামৰ পাঠ্য বিষয়ৰ প্ৰথম অধ্যায় আছিল আমাৰ অসমীয়া লিপি আৰু শাসন অধ্যয়ন। তাৰে দুটি খণ্ডত আমি দুটি কথা আলোচনা কৰিলোঁ, লিপি মানে কি আৰু ভাৰতীয় লিপি বিষয়ে আমি কিছু কথা আলোচনা কৰিলোঁ। এইটো আমাৰ তৃতীয় খণ্ড। এই তৃতীয় খণ্ডটোত আমি আলোচনা কৰিব বিচাৰিছোঁ কেইবাটাও বিষয়। ইয়াৰ প্ৰথমতে আমি আলোচনা কৰিম অসমীয়া লিপিৰ উদ্ভৱ আৰু ক্ৰমবিকাশ সম্পৰ্কে। আমি জানো অসমীয়া লিপি উত্তৰ পূব ভাৰতৰ এটা বৈশিষ্ট্যপূৰ্ণ লিপি। অসমীয়া লিপিৰ উদ্ভৱ আৰু বিকাশ সম্পৰ্কে পূৰ্বতে হোৱা আলোচনাৰ বেছিভাগতে ব্ৰাহ্মীৰ পৰৱৰ্তী স্তৰ কুটিল লিপিৰ পৰা অসমীয়া লিপিৰ জন্মৰ হৈছে বুলি মত পোষণ কৰা দেখা যায়। বিভিন্নজনে বিভিন্ন ধৰণৰ কথা কৈছে, এই বিষয়ে আমি কেইটামান কোটেশ্যনো আপোনালোকৰ পাঠ্য বিষয়ত উল্লেখ কৰি গৈছোঁ। সুনীতি কুমাৰ চেটাৰ্জী, টি পি বৰ্মাৰ লগতে মহেশ্বৰ নেওগকে আদি কৰি তেখেতসকলে কৈছে যে ব্ৰাহ্মী লিপিৰ প্ৰথম, কোষাণ লিপি দ্বিতীয়, গুপ্তলিপি তৃতীয় আৰু এই গুপ্তলিপিৰ পূৰ্ব ভাৰতীয় কুটিল লিপি চতুৰ্থ। আৰু এই কুটিল লিপিৰ পৰিৱৰ্তন আৰু সংমিশ্ৰণ ঘটি ঘটা কামৰূপ লিপি বা পুৰণি অসমীয়া লিপিয়ে পূব ভাৰতীয় ভাষাৰ বংশলতিকাত পঞ্চম স্থান অধিকাৰ কৰিছে বুলি স্থিৰ কৰিব পাৰি আৰু এয়াই হৈছে অসমীয়া লিপিৰ উৎপত্তি। কিন্তু সাম্প্ৰতিক সময়ত অসমীয়া কুটিল লিপিৰ পৰা জন্ম হৈছে বুলি বোলা কথাষাৰ একেষাৰতে মানি লোৱা নাই, কিয়নো কুটিল লিপিৰ জন্মকাল ধৰা হৈছে ষষ্ঠ শতিকাৰ পৰা, কিন্তু অসমত পঞ্চম শতিকাৰ পৰাই শিলালিপিৰ নিদৰ্শন পোৱা গৈছে। সেইবাবে উপেন্দ্ৰনাথ গোস্বামীয়ে স্পষ্টভাৱে কৈছে এই লিপিৰ মূল ব্ৰাহ্মী আৰু তাৰ পৰৱৰ্তী গুপ্তলিপি, ইয়াৰ কুটিল লিপিৰ লগত সাঙুৰাৰ বিশেষ যুক্তি নাই। উমাচল শিলালিপি বা নগাজৰী খনিকৰী গাঁৱৰ লিপিত পোৱা আখৰবোৰক গুপ্তলিপিৰ আখৰৰ সৈতে ৰিজাই চালে এই শিলালিপি দুখনৰ প্ৰায়বোৰ আখৰেই গুপ্তলিপিৰ পোৱা আখৰৰ সৈতে একোটি ৰূপতে পোৱা যায়। সেইবাবে হয়তো কৈছে গুপ্তকালীন ব্ৰাহ্মী লিপিৰ উত্তৰ ভাৰতীয় পূৰ্বী শাখাৰ পৰা কালক্ৰমত অসমীয়া লিপি বিকশিত হৈছে। এতিয়া আমাৰ কথাটো আহিব, আমি কেনেধৰণে অসমীয়া লিপিৰ ইতিহাসটো কেনেধৰণে আমি আৰম্ভ কৰিম। পুৰণি অসমৰ বিভিন্ন স্থানত উদ্ধাৰ হোৱা অভিলেখ, মোহৰ, মুদ্ৰা, ভূৰ্জপত্ৰ, সাঁচিপাত, তোলাপাত, তালপাত, দাৰুফলক, কাপোৰ, ধাতু, মাটিৰ পাত্ৰ ইটা ইত্যাদিত উৎকীৰ্ণ কৰা বা আঁকি দিছে যিবোৰ, সেই উৎকীৰ্ণ লিপিসমূহৰ সহায়েৰে আমি অসমীয়া লিপিৰ উৎপত্তি আৰু বিকাশৰ এটা ক্ৰম বিকশিত ৰূপ অংকন কৰিব পাৰোঁ। এই অভিলেখসমূহ গিৰিশৈলীৰ উপৰি তাম্ৰপত্ৰ, ধাতৱ মূৰ্তি, শিলৰ ফলি আদিত আছিল। তাৰমানে মন কৰিবলগীয়া যে তাৰমানে আমাৰ এই যে বৰটোপ, কামান, শৰাই, ৰূপৰ জাপি, কাঁহী ইত্যাদিতো এই ধৰণৰ লিপি নিদৰ্শন আমি পাওঁ, উৎকীৰ্ণ কৰা হৈছিল। তাৰমানে খ্ৰীষ্টীয় পঞ্চম শতিকাৰ পৰা আৰম্ভ কৰি পৰৱৰ্তী কালৰ বিভিন্ন স্থানত প্ৰাপ্ত বিভিন্ন শৈললেখ আৰু তামৰ ফলিৰ অধ্যয়নে এই কথা স্পষ্টভাৱে দেখুৱাই দিয়ে যে অসমীয়া লিপি অসমীয়া শিলালেখ আৰু তামৰ ফলিবোৰৰ বিভিন্ন লিপিৰ বিকাশপ্ৰাপ্ত এটা ৰূপ। খ্ৰীষ্টীয় পঞ্চম শতিকা বুলি ঠাৱৰ কৰা নগাজৰী গাঁৱৰ প্ৰস্তৰখণ্ড লিপিখনকে এতিয়ালৈকে প্ৰাপ্ত প্ৰাচীন অসমীয়া লিপিৰ নিদৰ্শন হিচাপে ঠাৱৰ কৰা হৈছে। ইয়াৰ পাছত আছিল উমাচন লিপি। আৰু ইয়াতে কৈছে এই দুখন লিপিত তাৰমানে পঞ্চম শতিকাৰ শেষৰ ফাল, এইখন সুৰেন্দ্ৰ বৰ্মাৰ কামৰূপৰ উমাচল লিপি, তাত তাৰমানে হছৰি ক, খ, গ, চ, জ, মূৰ্ধন্য ন, মূৰ্ধন্য দ, ধ, দন্ত্য ন, প, ব, ভ, ম, অন্তস্থ জ, ৰ, ল, ৱাব্য, তালব্য স, মূৰ্ধন্য স, দন্ত্য স, স আৰু ৰা, জা, মূৰ্ধন্য নটাকাৰে না, ধত হছৰিকাৰে ধি, আৰু এনেকুৱা ধৰণৰ লিপিৰ কেইটামান গুপ্তলিপি আখৰৰ সৈতে একেই। তাৰ পাছৰ পৰা শিলালিপিসমূহৰ পাছত সপ্তদশ শতিকাৰ ভাস্কৰ বৰ্মাৰ তামৰ ফলিৰ আখৰবোৰত ব্ৰাহ্মী আৰু গুপ্তলিপিৰ আখৰবোৰ পৰম্পৰাকে ৰৈ যোৱা দেখা গৈছে। তাৰমানে আৰু লাহে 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 এই ধৰণে আহি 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 এটা সময়ত ত্ৰয়োদশ শতিকাত কানাই বৰশী বোৱা তুৰস্কৰ ফলিখনত সম্পূৰ্ণ অসমীয়া লিপিৰূপে আত্মপ্ৰকাশ কৰিছে। তাৰ আগলৈকে তেনে ক'ৰবাত ক'ৰবাত হয়তো মিক্স আছিল, কিবা আছিল, কিন্তু এই তুৰস্কক্ষয়ৰ যিখন শিলালিপি সেই শিলালিপিখনকেই প্ৰথম অসমীয়া লিপি, মানে একদম উল্লেখযোগ্য লিপি আৰু মানে অসমীয়া ভাষাত লিখা লিপি বুলি কৈছে তাৰমানে প্ৰাচীনতম হেৰি। এই যে কথাখিনি ক'লোঁ,
এই কথাখিনিৰ পৰা আমি যদি অসমীয়া লিপিৰ যুগ বিভাজন কৰো কেনেকৈ আমি তিনিটা ভাগত ভাগ কৰিব পাৰিম এক নম্বৰত কলো খ্ৰীষ্টীয় চতুৰ্থ পঞ্চম শতিকামানৰ পৰা ত্ৰয়োদশ শতিকালৈ পুৰণি অসমীয়া লিপি বা কামৰূপী লিপি দ্বিতীয় ভাগটো আহিল খ্ৰীষ্টীয় ত্ৰয়োদশ শতিকাৰ পাছৰ পৰা ঊনবিংশ শতিকাৰ মাজৰ ভাগলৈকে মানে অৰুণোদয় জন্মলৈকে দেই অৰুণোদয় জন্মলৈকে অৰুণোদয় যিখন কাকত আছিল সেইখন জন্মলৈকে মধ্যযুগীয় অসমীয়া লিপি আৰু ঊনবিংশ শতিকাৰ মাজভাগৰ পৰা বৰ্তমানলৈকে আধুনিক ভাৰতীয় অসমীয়া লিপি আৰু চব আমি এইটো আমাৰ অসুবিধাৰ কাৰণে ভাগ কৰি লৈছোঁ আৰু বিভিন্নজন পণ্ডিতে নামবোৰ বেলেগ বেলেগ ধৰণে নামাকৰণ কৰিছে সেইটো আপুনি ভুল বুলি নক'ব তেওঁলোকেও তেওঁলোকৰ ধাৰণা মতে এটা নিৰ্দিষ্ট ক্ৰমত ৰাখি লৈছে আৰু আমিও অসমীয়া লিপিটোৰ কথা পাতোঁতে আমাৰ অধ্যয়নৰ সুবিধাৰ বাবে এই তিনিটা ভাগত আমি ভাগ কৰি লৈছোঁ এতিয়া আহিল আমি যে প্ৰথম ভাগটো ক'লোঁ পুৰণি অসমীয়া লিপি বা কামৰূপী লিপি আমি ক'ৰ পৰা আৰম্ভ কৰিম কৈছোঁৱেই নগাজৰি খাঁৱৰ শিলালিপিৰ পৰা 1105 খ্ৰীষ্টাব্দত কানাই বৰশী পোৱা শিলালিপি পৰ্যন্ত এই সময়ছোৱাৰ লিপিতিহাসক কামৰূপী লিপি বুলি কোৱা যায় পুৰণি অসমীয়া লিপি বা কামৰূপী লিপি ইয়াৰে বহুত উদাহৰণ আছে নগাজৰি গাঁৱৰ শিলালিপিৰ কথা ক'লোঁ উমাচল শৈললিপিৰ কথা ক'লোঁ বৰগংগা শিলালিপিৰ কথা কৈছোঁ ভাস্কৰ বৰ্মাৰ ডুবি আৰু নিধানপুৰ তাম্ৰশাসনৰ কথা কৈছোঁ বিভিন্ন সময়ে সময়ে আছে দেই তেজপুৰৰ মানে বনমালা বৰ্মাদেৱৰ তেজপুৰৰ পৰ্বতীয়া তাম্ৰশাসন কাকীৰ সূৰ্য প্ৰতিমা লিপি এনেধৰণে বিভিন্ন সময়ত আপোনালোকে যদি এবাৰ চাই আমাৰ পাঠ্য বিষয়ত এইখিনি উল্লেখ কৰিয়েই গৈছোঁ আমাৰ এই স্ক্ৰীনতো আপোনালোকে দেখিছে নিশ্চয় সেই কথাখিনি সেইকাৰণে এইখিনি কথা মই পুনৰবাৰ কৈ থকা নাই এতিয়া আমি থুৰতে কেইখনমান লিপি আমাৰ অসমীয়া লিপিৰ বিষয়ে আমি জানিব লাগিব ন প্ৰথমখন লিপিৰ কথা আমি যে কৈ থাকোঁ এইখন লিপিৰ পৰা আৰম্ভ হৈছে নগাজৰি খনিকৰ গাঁৱৰ শিলালিপিখন 1971 চনত গোলাঘাটৰ সৰুপথাৰ অঞ্চলত এই লিপিখন উদ্ধাৰ কৰা হৈছিল আৰু মুকুন্দ মাধৱ শৰ্মাই লিপিখনৰ বৈশিষ্ট্য আৰু সময় সম্পৰ্কে গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে যে উমাচলৰ শিলালিপি আৰু বৰগাং শিলালিপিৰ সৈতে এই লিপিৰ যথেষ্ট সাদৃশ্য আছে তথাপি ব আৰু ৱা ব আখৰৰ পাৰ্থক্য ৰাখলৈ চাই মানে ইয়াক সংস্কৃত ভাষাত লিখিবলগীয়া আৱিষ্কৃত অসমৰ প্ৰাচীন লিপি বুলি ভাবি কৰাৰ অৱকাশ আছে বুলি কৈছে আৰু এই লিপিখনৰ সময়সীমা পঞ্চম শতিকাৰ আদিভাগ বুলি কোৱা হৈছে ইয়াৰ লগত সুৰেন্দ্ৰ বৰ্মাৰ এলাহাবাদ স্তম্ভলেখাৰ কিছুমান আখৰ মিল আছে আপোনালোকে স্ক্ৰীণত নিশ্চয় দেখিছে এই শিলালিপিখনৰ এখন ফটো দিয়া হৈছে আৰু কৈছে তাৰমানে এলাহাবাদ প্ৰশস্তিৰ লিপিৰ পৰাও অধিক আঁতৰত নহয় বুলি কৈছে ইয়াৰ আখৰৰ এই আখৰখিনি আমি নিশ্চয় দেখিছেই ইয়াত অলপমান বেলেগ বেলেগ ধৰণৰ আখৰবিলাক লিখিছে কিন্তু সেইখিনি যদি আপোনালোকে চাই তাৰ লগত আপুনি দেখিবলৈ পাব ইয়াৰ পিছতে আহিলে আমি সুৰেন্দ্ৰ বৰ্মাৰ শিলালিপিৰ কথা ক'ব পাৰোঁ এই ফলিখনৰ কথা পোহৰলৈ আহে 1955 চনত 4টা শাৰী আছে এই লিপিখনত আছিলে মহাৰাজা ধীৰাজা শ্ৰী সুৰেন্দ্ৰ বৰ্মাণ কৃতম ভাগৱত বলভদ্ৰ স্বামীয়ানং ইদং গুহ মানে নিশ্চয় স্ক্ৰীণত দেখিছে আৰু নীলাচল পাহাৰৰ উত্তৰ পূব কোণত অৱস্থিত উমাচল ভগৱানৰ বলভদ্ৰৰ পূজাৰ্থে নিৰ্মিত গুহা মন্দিৰত এই শিলালিপিখন 450 খ্ৰীষ্টাব্দৰ পৰা 480 খ্ৰীষ্টাব্দৰ সময়ৰ ভিতৰত উৎকীৰ্ণ কৰা বুলি পণ্ডিতসকলে সিদ্ধান্ত দিছে 33টা আখৰ আছে একক আখৰ 17টা যুক্তাক্ষৰ 5টা আৰু হলন্ত 1টা তাৰে আপোনালোকক দিয়ে দিছোঁ আৰু এইখন প্ৰাক গুপ্তযুগৰ বুলি অধ্যাপক বিশ্বেশ্বৰ হাজৰিকাদেৱেও আপোনাৰ মত পোষণ কৰিছে ইয়াৰ পিছতে আমি এখন লিপি কথা ক'লে ভাস্কৰ বা ডুবি তাম্ৰশাসন 6খন তাম্ৰফলক আছিল যদিও উদ্ধাৰ হৈছে যদিও অন্তিমখন ফলকখন নষ্ট হয় হস্তী অংকিত আঙুঠিৰে বন্ধা তাম্ৰফলিখনৰ ফলকখনৰ ভিতৰ ফালে এইখন ফলকৰ দুইফালে লিখা মুঠ শাৰীৰ সংখ্যা 117টা মানে 76টা শ্লোক আছে ইয়াতে আৰু অৱশিষ্ট অংক গদ্যত লিখা আছে আৰু এই চনতখনত মচ খাই যোৱা বুলি কৈছে কিছু অংশ আৰু তাম্ৰখন যথেষ্ট তাতে ইয়াত কি কৈছে ব্ৰাহ্মণসকলক প্ৰদান কৰিছিল আৰু প্ৰাগজ্যোতিষপুৰৰ পৰা প্ৰদান কৰা এখন সপ্তম শতাব্দীৰ আদিকালৰ বুলি কৈছে আমি থোৰতে দুখনমানৰ কথা ক'লোঁ আজিৰ আমাৰ আলোচনাতে আমি ইয়াতে সামৰণি মাৰিছোঁ ইয়াৰ পিছত আমি মধ্যযুগীয় অসমীয়া লিপিৰ লগতে বেলেগ বেলেগ বিষয়ে আলোচনা কৰিম